না শুনিয়ে 3% ভাত দিলেহে এই সরকার চলিব হ, 3% ভাত পালেহে শিল্পী পড়া এই সরকার চলিব, নহলে কি হব? মোটো নাপায় মনে ঠিকনা নেই, মনে নাপাও, নিজকে নাপাও, মানে কথা কোক যদি পায় আই 3% ঘুমাই কর ধেমালি করিল হাসন করার চলে রে বহন করি সনকিয়া তহতে বহন করি সনকিয়া মোরাইর পুখনি খোলা হাত ফোনর খারু পিংহাম বলি কই ইউর্খি কলি লাগালি নকিয়া ইউর্খি কলি লাগালি নকিয়া সমাজর আমি খরু বার মানো আমি পিছার মাথু খান্তি আমি পিছার মাথু খান্তি দুর্নীতি আমি তীরে দেখন অপরাধী রাজনীতির সালে রাইজে ধরি বদাই রাইজে ধরি বদাই তুমি রাজাই হওয়া কেম মন্ত্রী হওয়া আমার প্রয়োজন নাই আমার প্রয়োজন নাই রাজপত্রিকাতে যোৱা ৰাতিৰ পৰা ওলাই গৈছে গতিকে ৰজাঘৰীয়াই ৰজাঘৰীয়াৰ কাম কৰি দেখুৱালে দেখুৱাইছে অহংকাৰী ৰজাই এতিয়া অহংকাৰেৰে নিজৰ কাম কৰি দেখুৱাইছে ৰাইজৰ ফালে পিঠি দি পেলাই গতিকে ৰাজনীতিত গণতন্ত্ৰত ৰাজনীতি কৰিবই লাগিব গতিকে ৰাজনীতিত শাসকীয় দলে নিজৰ স্বাৰ্থৰ বাহিৰে একো কাম নকৰে গতিকে নিজৰ স্বাৰ্থত তেওঁলোকে কাম কৰিছে গতিকে ৰাইজে ৰাইজৰ গণতন্ত্ৰত জনতাই ৰাইজৰ কাম ৰাইজৰ নৈতিক দায়িত্ব পালন কৰি পেলাই সেইখিনি ৰাইজৰ সামৰ্থ্যখিনি ৰাইজে দেখাব তাৰ সময় আহিব অলপ বাট চাব লাগিব অলপ বাট চাব লাগিব ৰাইজৰ কষ্ট হ'ব ৰাইজৰ কষ্ট হ'ব দেই আৰু ৰাইজ ভাগি পৰিব নালাগিব জনতা ভাগি পৰিব নালাগিব আৰু নাভাগেও আৰু উৎসৱ হিচাপে ল'ব নালাগিব কাৰণ উদ্দেশ্যটো মহান হ'ব লাগিব আৰু এই মহান উদ্দেশ্য আগত ৰাখি পেলাই সংকল্প শিক্ষাৰে আগবাঢ়ি যাব লাগিব সংকল্পৰ শিক্ষাৰে সকলো আগবাঢ়ি যাব লাগিব আৰু একত মানে ঐক্য শান্তি বিনষ্ট নোহোৱাকৈ একতাৰ বাঘজুৰিডাল চবেই হাতে হাতে বান্ধি ল'ব লাগিব এইটোৱে মই আশা কৰোঁ ভাৱে যিবিলাক প্ৰতিষ্ঠান বাণিজ্যিক প্ৰতিষ্ঠানসমূহে সাংস্কৃতিক বা কৃষ্টি সংস্কৃতিৰ গোটেইবিলাকত জি এছ টি বুলিয়েই নহয় টেক্স দিয়ে থাকে আৰু এতিয়া আটাইতকৈ ডাঙৰ কথা হৈছে মই বৰ লাজ লাগিছে বেছি লাজ লাগিছে এই সৰ্বানন্দ সিংহ সৰ্বানন্দ সোণোৱাল চৰি সৰ্বানন্দ সিংহ বুলিলে মই সেইজনেই বুলি ভাবি লওঁ নহয় সাহসৰ নেতাজন বুলি ভাবিছিলোঁ কিন্তু এতিয়া আটাইতকৈ লাজৰ কথা হৈছে আমাৰ মানুহে এতিয়া শুদ্ধ অসমীয়া নক'ব দেই জি এছ টি লাগি যাব আৰু বনগীত বনগীত বাপতি খাহন বনগীত চৰ্চা নকৰিব জি এছ টি লাগি যাব কাৰণ তেওঁলোকে কৃষ্টি সংস্কৃতি ৰক্ষাৰ প্ৰতিশ্ৰুতি দিছিলে গতিকে জিকিৰ জাৰি এইবিলাক বাদ দিয়ক জি এছ টি লাগি যাব বাৰীত অমিতা এটা পকিব তাত জি এছ টি লাগি যাব বাৰীত তামোল পাণত জি এছ টি লাগি যাব গতিকে সেয়াই হ'ল জাতি মাটি ভেটি কৃষ্টি সংস্কৃতি ৰক্ষা কৰাৰ নমুনা তেওঁলোকে দিছে ইমান সহজ নহয় আৰু বাণিজ্যিকভাৱে শিল্পীসকলে সদায় টেক্স দিয়ে আছে আৰু কাৰোবাৰ ব্যক্তিগত কিমান টেক্স লগাব তেওঁলোকে বা পাৰ্চনেলটো টেক্স ফাইলটো চবৰে আছে নিশ্চয় মই ভাবোঁ টেক্সটো দিছেই কলগেট কিনিটো দিছে এইবাৰ শিল্পীসকলক ধৰিছে আৰু পৃথিৱীৰ ক'তো উদাহৰণ নাই শিল্পীসকলক এনেকৈ যিবিলাক লোকসংগীতৰ বুলিয়ে নহয় প্ৰান্তীয় সংস্কৃতিত তেনেকুৱা অন্যায় এইটো দেখ দেখকে তেখেতসকলে বৰ সুন্দৰভাৱে এটা ভয় খুৱাইছে আচলতে ভয় খুৱাইছে মোৰতো টেক্স ল'ব নোৱাৰে কাৰণ মই মোক জনতাই নিৰূপণ কৰিব মই শিল্পী দলৰ বুলি নহয় শিল্পীসকলৰ নহয় মই 1980 চনৰ পৰা কাম কৰি আহিছোঁ সেৱা কৰি আহিছোঁ গতিকে সেই তেতিয়াও সেই গানবিলাকৰ কাহিনীও লগোৱা নাই টেক্স চেক্স বুলি কথা নাই লোকসংগীত বা প্ৰান্তীয় সংস্কৃতিৰ কোনো এনেকুৱা টেক্স নাছিল আৰু এতিয়া তথাকথিত মহামান্য সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এইটো জাতি মাটি ভেটি কৃষ্টি সংস্কৃতি ৰক্ষা কৰাৰ প্ৰতিশ্ৰুতি দি পেলাই শিল্প সাধকসকলক ভয় খুৱাইছে আচলতে মইতো নিদিওঁ এক পইচা নিদিওঁ সেইটো মোৰ পইচাটো মোৰ পইচাটো মই যদি দিবলগীয়া হয় তেওঁলোকে মোক এজন মানুহ দিব লাগিব কাৰণ
আমাৰ এইটো নিৰ্ধাৰণ কৰি দিব লাগিব। শিল্পীসকলৰ অসুখ বিসুখ হ'লে তেওঁলোকতো নাচা ভূপেন হাজৰিকাকে দেখিলোঁ, চৰকাৰেই সহায় কৰিলে বা ৰাইজে সহায় কৰিলে, গতিকে এইটো এটা তেওঁলোকে ইমান নিকৃষ্ট মনোভাৱলৈ যাব পাৰে বুলি আমি ভবা নাছিলোঁ। কাৰণ তেওঁলোকে জনা উচিত যে একো একোজন শিল্পীৰ সৃষ্টিশীল অন্তৰালত লক্ষ লক্ষ জনতাৰ অন্তৰ সংপৃক্ত হৈ আছে। এই শিল্পীসকলক জোকাই লাভেই নাই, বুজা নাই, মোৰ ইমান প্ৰপাৰ্টি নাই যে ইমান টেক্স দিব লাগিব। আৰু যিসকলে কৈছে যে সেই মই কমিশ্যনাৰক কৈছোঁ, টেক্স কমিশ্যনাৰক মোক সোনকালে ইয়ে কৰক, টেক্স নিদিয়াত গ্ৰেপ্তাৰ কৰক যদি পাৰে, মই যাম তেওঁলোকৰ মানুহ দিয়ক, কিমান টেক্স লগাব, 18% কৈছে নহয়, মই পইচা নোলোকা যাম, ক'ত পাব টেক্স, জনতাই দিব, মোক ভৰি ভৰি দিব, আৰু 365 দিন জনতাৰ ঘৰে ঘৰে খাম, জনতাৰ ঘৰে ঘৰে খুম, জনতাৰ ঘৰে ঘৰে গান গাম, তেওঁলোকে টেক্স ক'ৰ পৰা, মই বন গীত গাম, মই বিহু গীত গাম, মই জিকিৰ গাম, মই লোকসংগীত সাধনা কৰি আছোঁ, কৰিম, জনতাক উদ্বুদ্ধ কৰিম, আৰু আমাক টেক্স লগাব, মাটি ভেটি কৃষ্টি সংস্কৃতি ৰক্ষা কৰাৰ প্ৰতিশ্ৰুতি এয়াই নেকি? টেক্স লগাব কথা ক'বলৈ আহিছে, সাধনা কৰিবলৈ মানুহ এজন সৃষ্টি কৰিব পৰা নাই? তেওঁলোকে জনা উচিত, তেওঁলোকে জানি থওক যে তেওঁলোক যেতিয়া ঢুকাব, আমি চবেই যাম এদিন, তেওঁলোকৰ নামৰ আগত চন্দ্ৰবিন্দু লাগিব, শিল্পীৰ নামৰ আগত কাহিনীৰ চন্দ্ৰবিন্দু নালাগে দেই, এইটো জানি থওক, তেওঁলোকে জানি থওক মই এতিয়াও কৈছোঁ, এইবিলাক অন্যায় কৰি পেলাই মানুহক আগুৱাব নাভাৰিব কাহিনী। মোৰ দৰে বাটৰুৱা এই ঠিকনাবিহীন শিল্পীজনৰ পৰা ক'ত 18% ভেট টেক্স বিচাৰি পাব? মই জনতাৰ মাজে মাজে ঘূৰি ফুৰোঁ, মোক ক'ত বিচাৰি পাব? মই পলাই নাথাকোঁ, মোৰ ভেট টেক্স জনতাই দিব, মই জনতাৰ শিল্পী, জনতাই নিৰ্ধাৰণ কৰিব, তেওঁলোকে কেনেকৈ বিচাৰি পাব? মই ঠিকনাবিহীন শিল্পী, কিন্তু মই সঁচা শিল্পী, মই সাধক শিল্পী, মই মাটি বিক্ৰী কৰি পেলাই মই শিল্পী হৈছোঁ, মই 1900 কিমান চনতেই সেই মাটি বিক্ৰী কৰি পেলাই মই শিল্পীৰ কাৰণে, মই শিল্পৰ কাৰণে খৰচ কৰি পেলাই মই সাধনা কৰি আছোঁ এতিয়াও। এতিয়াও তেওঁলোকৰ চকু যে শিল্পীসকলক 18% টেক্স লগায়, কিমান পাৰ্চেণ্ট টেক্স লগাওক, লগাওক, ভাল লাগিব, তেওঁলোকৰ অনুষ্ঠানকেইটা আমাক দিয়ক, অনুষ্ঠানকেইটা দিয়ক, তেওঁলোকৰ পৰা মানুহ দি পেলাই টেক্সটো তেওঁলোকে 18% ৰাখি থাকক। মই ইয়াতো গান গাম, ইয়াত মই কিমান পাৰ্চেণ্ট টেক্স দিব লাগিব মই কেনেকৈ গম পাম? এতিয়া মই আকাশতো গান গাওঁ, বতাহতো গান গাওঁ, নৈ পাৰত গান গাওঁ, নিজৰাৰ কিনাৰত গান গাওঁ, সমাজৰ মাজত গান গাওঁ, ঢেৰ ভেট টেক্স হ'ব, তেওঁলোকক লাগে লওক, সমাজৰ উন্নয়ন কৰক, কিন্তু তেওঁলোকে ক'ব পাৰিবনে? বুকুত হাত দি ক'ব পাৰানে বন্ধু দুৰ্নীতি কাহানিও কৰা নাই বুলি, দুৰ্নীতিৰ পাঠ্য অনাগত দিনলৈ সময়ৰ সাজে ভাজে থোৱা নাই বুলি তেখেতসকলৰ কোনোবাই ক'ব পাৰিবনে? মহেন্দ্ৰ হাজৰিকাৰ দুৰ্নীতি ভৰা টকাও নাই, মোৰ স্কুলীয়া ল'ৰা ছোৱালীৰ ফিজ, মোৰ ঘৰ ভাড়া, মোৰ খাদ্য, মোৰ বস্ত্ৰ, অন্ন বস্ত্ৰ, আশ্ৰয়ৰ ব্যৱস্থা জনতাৰ পৰা আহে। শিৰণী দুখানী